Pada sudah apa zaman ni? মোক মাতিছে আজি এঘাৰটা বজাত ঠিক এঘাৰটাত পোৱাকৈ আহিছোঁ সহযোগ কৰিম ইনভেষ্টিগেশ্যন বিভিন্ন অভিযোগ আনিছে মোক মাতিছে আজি এঘাৰটা বজাত ঠিক এঘাৰটাত পোৱাকৈ আহিছোঁ সহযোগ কৰিম ইনভেষ্টিগেশ্যন বিভিন্ন অভিযোগ আনিছে মোক মাতিছে আজি এঘাৰটা বজাত ঠিক এঘাৰটাত পোৱাকৈ আহিছোঁ সহযোগ কৰিম ইনভেষ্টিগেশ্যন বিভিন্ন অভিযোগ আনিছে মাহিত নাই কম দরকার হয় না ঠিক আছে বহুখিনি অভিযোগ